बेग बिलाक एक गुट कर ललो जाते थाकी ना जाय तारपछत टेमाथु अपेक्षा स्टेशन लय सो फाइनली गाइस नामी गलो आरो इटिया एया गाड़ी खन रखी आसे आमार कारणे सो गाइस रातिपा हो गल इतना मुख धुबले कारण आइलो मुख हाथ धुई लो तार पछत काम साम कर ऊपर घर तो माने अलमान क्या कभी आछे करिब लागिब काम बिना सब रंधुमा डुबी इटा वाटा सब विचिन्न हो गल मोर बेक साइड बेनार आछे बेनार तो अपना मैं पढ़ी शुनम बेनार लिखा से महादाना चेयरमणि नमस्कार ये आम गई आसो आज तितापुर बुद्ध विहार पता उत्तोलन इतना मैं तो सो हेलो गाइस आज मैं उपस्थित हो तितापुर टिपंगिया श्याम गाँव तो आज मैंने यातो दान उत्सव कठिन शिव दान उत्सव लगते शिशुर मूर्ति दान कर मैं आज ब्लग बनबी आज कार्यसूची मते प्रथम आज सतटा बजा पता उत्तोलन करो तो तार पास सकोब कार्यसूची एक मैं देखा जा गए भिडिओ तो सकते चाय थी जन सो गाइस तार पछते आमी खुआ घर फले जाऊं एबा कि बना आछे साउगे आरो एबिला कइसे खुआ घर तो एफले भात बना थका होइसे बंधु ये सन्ध्यापुरत आपनालोकर बाबे लई आनिछो विशेष एटा अनुष्ठान धर्मीय अनुष्ठान मैं बर्तमान उपस्थित आसो जोरहाट तितापुर टिपमिया तुरुंग गाँव और बेनारखन आपनालोके निश्चय देखिसे और किछु सुंदर दृश्य आपनालोक देखाबोले चेष्टा करिम हे आसो टकार गस जाक पितेसा बुली कोवा हय टकार गस और एफाले भगवान बुद्धर लाभी श्रेष्ठ महा अग्रसेवक शिव महाप्रेर प्रतिमूर्ति रखा হৈছে और यह फल रखा হৈছে देखा मैं देखा चेस्ा कर अशोक स्तम्भ আছে और आपनलोक लई विशेष आकर्षण जी क्या है कठिन शिवर दान और कठिन शिवर दान मुहूर्त
শিপিনী বৰ্গসকলে শিৱৰ প্ৰস্তুতৰ বাবে তাঁত বৈ আছে বা শিপিনীসকলে তাঁত লগাইছে, সেই দৃশ্য আপোনালোকৰ বাবে মই দেখাবলৈ লৈ আহক। এয়া আমাৰ শিপিনীসকলে মহাপ্ৰসিদ্ধ শিৱৰ যি প্ৰস্তুত কৰি আছে তাৰ দৃশ্য আপোনালোকৰ বাবে লৈ আহিছোঁ। বিশাখা নাং বিশাখাই প্ৰথম ভগৱান বুদ্ধৰ দিনত কঠিন শিৱৰ দান ভিকুচ ভাণ্ডে ভগৱান বুদ্ধৰ চৰণত দান কৰিছিলে নাং বিশাখাই। আৰু তেতিয়াৰ পৰাই বৌদ্ধ ধৰ্মীয় লোকসকলৰ বা বৌদ্ধ ধৰ্মৰ পৰম্পৰাগতভাৱে এই কঠিন শিৱৰ দান উৎসৱ আয়োজন কৰি আহিছে বা বৌদ্ধ ধৰ্মীয় লোকসকলে পালন কৰি আহিছে। আৰু প্ৰতিটো গ্ৰুপৰ নাম দিয়া হৈছে নাং বিশাখা, নাং সুমলা, নাং গৌতমী, এনেকৈ মহিলাসকলে তাঁত বৈ আছে। কি সুন্দৰ দৃশ্য! আৰু আজি ৰাতিটোৰ ভিতৰত কঠিন শিৱৰ যি ভান্তেসকলে পৰিধান কৰা গেৰুৱা কাপোৰ বস্ত্ৰ, এই বস্ত্ৰ প্ৰস্তুত কৰি ৰাতি ন পোৱাৰ আগতে প্ৰস্তুত কৰি উলিয়াব লাগিব। এয়াই হ'ল কঠিন শিৱৰ। কঠিন মানে কাৰ্যটোৱে কঠিন আৰু এই সময়ছোৱা কঠিন, যিহেতু আহিনী পূৰ্ণিমাৰ পৰা কাতি পূৰ্ণিমালৈকে একমাহ সময় দিয়ে, একমাহ সময় থাকে। ভগৱান বুদ্ধই পৰ্যাপ্ত কৰি থৈ গৈছে কঠিনৰ সময়, আৰু এই সময়ছোৱাত যদি কঠিন শিৱৰ দান কৰিব পৰা যায় মহান পুণ্য আৰ্জন কৰিব পাৰে বুলি কোৱা হৈছে। আৰু তাৰে দৃশ্য বন্ধুসকল আপোনালোকৰ বাবে লৈ আনিছোঁ, দেখাই দেখাই হ'বনে? গাইছ মানে খন্তেক সময়ৰ পাছতেই পেটেচা ক্ৰিয়া কৰিব, গোটেই গাঁওখনত শোভাযাত্ৰা পেটেচাৰ লগতে শোভাযাত্ৰা এটা কৰিব। তো তাৰে কিছুমান ক্লিপ দেখাম আপোনালোকক, আহক ভিডিঅ'টো চাওঁ। শিৱৰ দানৰ উৎসৱ উদযাপন কৰা হৈছে। আৰু কঠিন শিৱৰ দানৰ উৎসৱৰ লগত সংগতি ৰাখিয়ে কলপতৰ শোভাযাত্ৰা, ভগৱান বুদ্ধৰ প্ৰতিমূৰ্তিৰ শোভাযাত্ৰা এইদৰে গাঁৱত ঘূৰোৱা হৈছে, শোভাযাত্ৰা কৰিছে। আৰু ইয়াত বিভিন্ন স্থানৰ পৰা অহা, বিভিন্ন অঞ্চলৰ পৰা অহা
মই বর্তমান উপস্থিত আছো যোরহাট তিতাবৰৰ টিপমিয়া তুৰুং গাঁৱত।